আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম গুজৰাট টাইটেন্সে আই পি এলৰ ফাইনেলত ৰাজস্থান ৰয়েলছক হৰুৱাই আই পি এল দুহেজাৰ বাইছৰ চেম্পিয়ন হ'বলৈ সক্ষম হৈছে যেতিয়া কেইমাহমানৰ আগত আই পি এল অপশ্যন হৈছিল তেতিয়া পৃথিৱীৰ বিভিন্ন ক্ৰিকেট বিশেষজ্ঞই কৈছিল যে এই টীমটো আটাইতকৈ দুৰ্বল টীম এই টীমটোৱে বেছি দূৰলৈ যাব নোৱাৰিব অভিজ্ঞতা কম এনেকুৱা বিভিন্ন ধৰণৰ কথা পোৱা দেখা পোৱা গৈছিলে কিন্তু সেইসকলক সকলোকে আজি প্ৰত্যুত্তৰ দিছে গুজৰাট টাইটেনছ টীমটোৱে ডোণ্ট জাষ্ট এ বুক বাই ইটছ কভাৰ বুলি যিটো কোৱা হয় ন কথাটো সেইটোৰ উৎকৃষ্ট উদাহৰণ হৈছে গুজৰাট টাইটেনছ টীম ওপৰৰ কভাৰটো দেখিয়ে আমি কিতাপ এখনক জাষ্ট কৰিব নোৱাৰোঁ ভিতৰত কি আছে সেই কথাটো গুজৰাট টাইটেনছে ভালদৰে আজি সকলোকে শিকাই দিলে আমি সকলোৱে ভাবিছিলোঁ কেৱল ক্ৰিকেট বিশেষজ্ঞসকলেই নহয় মই যেতিয়া ইউটিউব চেনেলত ভিডিঅ' দিছিলোঁ প্ৰথমতেতো অপশ্যনৰ পাছত যেতিয়া টীম গঠন হৈছিলে তেতিয়া এনেকুৱা লাগিছিলে যে এইটো টীম বহুত দুৰ্বল তেনেকুৱা লাগিছে কিন্তু গুজৰাট টাইটেন্স টীমটো দেখাত তেনেকুৱা লাগিলেও তেওঁলোকৰ প্ৰদৰ্শন যিটো ফিল্ডত নামি তেওঁলোকে যিটো কৰিছে সেয়া কিন্তু বহুত ডাঙৰ ডাঙৰ দ টীমৰ দ্বাৰা শক্তিশালী দৰে লগা টীমতকৈ কিন্তু বহুত উৎকৃষ্ট হৈছে যাৰ বাবে তেওঁলোক আজি চেম্পিয়ন হ'বলৈ সক্ষম হ'ল আৰু পইণ্টছ টেবুলতো তেওঁলোকে লীড কৰা দেখা গৈছিলে এক নম্বৰত থকা দেখা গৈছিলে অধিনায়ক হাৰ্দিক পাণ্ডেয়াৰ নেতৃত্বত গোটেই টীমটোৱে যেনেদৰে প্ৰদৰ্শন কৰিছে গোটেই টুৰ্ণামেণ্টটোতে আই আই পি এল দুহেজাৰ বাইছৰ সেয়া সঁচাকৈ প্ৰশংসনীয় হাৰ্দিক পাণ্ডে এনেদৰে কেপ্টেইনশ্বিপ কৰাটো ভাৰতীয় টীমৰ কাৰণে ভাল আগ আহি থকা সময়বোৰত তেখেতে যে ইণ্ডিয়ান টীমৰো ভাৰ ল'বগৈ পাৰিব সেইটো তেখেতে সকলোকে আজি দেখুৱাই দিছে এইখন ফাইনেল জিকি চ' ৰাজস্থান ৰয়েলছ প্ৰথমৰ পৰাই ফেভাৰিট আছিল খেলখনৰ কাৰণ তেওঁলোকৰ টীম হিচাপে যথেষ্ট শক্তিশালী দেখা গৈছিলে যথেষ্ট উচ্চ মানে প্ৰদৰ্শন কৰা প্লেয়াৰ তেওঁলোকৰ টীমত আছে তেওঁলোকৰ গোটেই ছিজনটো ভাল গৈছে সকলো প্লেয়াৰে ভাল খেলিছিলে কিন্তু আজি গুৰুত্বপূৰ্ণ খেলখনতে আজি তেওঁলোকে ইমান উচ্চ পৰ্যায়ৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম নহ'লে আৰু ক'বলৈ গ'লে আজি পিটছ কিন্তু বেটিঙৰ কাৰণে একেবাৰেই সহজ নাছিলে ৰাজস্থান ৰয়েলছে যিদৰে কঠিন পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল বেটিঙত ক'লাছ হ'ল ৰাণ কম হ'ল ঠিক সেইদৰে গুজৰাট টাইটেন্সেও কিন্তু টাৰ্গেট চেছ কৰোঁতে যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা দেখা গৈছিলে আৰু কোনোবা কোনোবা সময়ত এনেকুৱাও লাগিছিলে যে ৰাজস্থানে খেলখনত কাম বেক কৰিব নেকি কিন্তু সেয়া হৈ নুঠিল দুৰ্ভাগ্যৰ কথা সেইটো ৰাজস্থান ৰয়েলছৰ সমৰ্থকসকলৰ বাবে চ' প্ৰথমতে ৰাজস্থান ৰয়েলছৰ প্লেয়াৰসকলক কিবা ভয়ে ভয়ে খেলা নিচিনা লাগিছিলে প্ৰেছাৰ তেওঁলোকৰ ওপৰত পূৰা দেখা গৈছিলে ফাইনেলৰ ডাঙৰ মেটচৰ প্ৰেছাৰ তেওঁলোকৰ ওপৰত দেখিবলৈ পোৱা গৈছিলে তাতে এক লাখ পঁচিছ হাজাৰৰ ওচৰা ওচৰি মানুহ হৈছে একেবাৰে গ্ৰাউণ্ড ভৰ্তি হৈ আছে গতিকে তাত ছাপৰ্টটো গুজৰাট টাইটেনছকে দিছে সকলো মানুহে তাত গোটেই যিমান লাখ লাখ মানুহ আছে প্ৰায় গুজৰাট টাইট এনছৰে গোটেইসকল সমৰ্থক তেনেকুৱা অৱস্থাত ৰাজস্থান ৰয়েলছে নিশ্চিতভাৱে এটা প্ৰেছাৰ ফিল কৰিছিলে সেইটো মানিব লাগিব চ' আজি চাবলৈ গ'লে জয়ছোৱালে বাইছ বাটলাৰে ঊনচল্লিছ আৰু বাটলাৰ ফেইল্ড হৈ যোৱাৰ বাবেই তেওঁলোকৰ টীমটো কলাপ চোৱা দেখা গ'ল তলৰ ফালে ৰাণ ইমান দেখা নাযায় আৰু এইটো কথা আজি প্ৰতিপন্ন হ'ল যে বাটলাৰে ৰাণ কৰিলেহে তেওঁলোকৰ স্ক'ৰ বিগ হয় ডাঙৰ হয় প্ৰেছাৰ নোহোৱা হয় আজি বাটলাৰ ইমান বেছি দীঘল নচলিল বাবেই তেওঁলোকৰ ৰাণো অৱশ্যে কম হোৱা দেখা গ'ল আজি খেলখন জিকাৰ ক্ষেত্ৰত আৰু অলপ টাৰ্গেট লাগিছিলে এশ ত্ৰিছ টাৰ্গেটটো বহুত কম হ'ল আজিৰ খেলখনত যদি এশ ষাঠিও কৰিলেহেঁতেন বা এশ সত্তৰো কৰিলেহেঁতেন তেতিয়া এটা উইনিং ট'টেলো হয়তো হ'লহেঁতেন কিন্তু সেই ত্ৰিছ চল্লিছ ৰাণটো কৰিব নোৱাৰিলে ৰাজস্থান ৰয়েলছ টীমটোৱে সৰ্বাধিক বাটলাৰে ঊনচল্লিছ কৰিলে তাৰপিছত জয়ছোৱালে বাইছ বাকী সকলো ফ্লপ দেখা গ'ল চেমচন ফ্লপ পাডিকল ফ্লপ হেকমেৰা ফ্লপ অশ্বিন ফ্লপ ৰিয়ান পৰা পোন্ধৰটা বলত পোন্ধৰ চ' প্ৰায় ফ্লপেই দেখা গ'ল সকলোবিলাক প্লেয়াৰ চ' তাৰ বাবে আমি প্ৰশংসা কৰিব লাগিব গুজৰাট টাইটেন্সৰ বলাৰসকলক তেওঁলোকে প্ৰথম ইনিংছত যিদৰে প্ৰেছাৰ বনাই ৰাখিলে বলিঙৰ জৰিয়তে বিশেষকৈ হাৰ্দিক পাণ্ডে অধিনায়ক হিচাপে তিনিটা উইকেট দখল কৰিলে সেইটো মানিবলগীয়া আৰু অতি সুন্দৰ প্ৰদৰ্শন কৰিছে হাৰ্দিক পাণ্ডে এটা নিজৰ সুন্দৰ প্লেন লৈ আহিছিলে সেই প্লেনটো আজি কাৰ্যকৰী কৰিবলৈ সক্ষম হৈছে তেখেতে ঠিক সেইদৰে আমি ক'বলৈ যদি যাওঁ শ্বামী য়শ দায়াল ৰাছিদ খান ছাই কিশোৰ সকলো বলাৰ সকলো বলাৰ বলাৰে তেওঁলোকে ভাল বলিং কৰিছে আৰু এক প্ৰকাৰে ধৰি ৰাখিলে গোটেই খেলখন ৰান কৰিবলৈ নিদিলে বল শুৱালে উইকেটো ল'লে তেনেকুৱা ধৰণৰ কাৰ্যবিলাকৰ ফলস্বৰূপে এশ একত্ৰিছ ৰাণ যিটো টাৰ্গেট সেইটো কম হ'বলৈ সক্ষম হ'ল একেবাৰে কম টাৰ্গেট হ'ল তেওঁলোকৰ উচ্চ বলিং প্ৰদৰ্শনৰ বাবে গতিকে বলাৰৰ বলাৰসকলৰ ইয়াত মুখ্য অৱদান আছে হাৰ্দিক পাণ্ডেয়াৰ বিশেষকৈ মুখ্য অৱদান আছে কাৰণ তেখেতে বলিঙতো তিনিটা উইকেট লোৱাৰ উপৰিও খেলখন কিন্তু ছেচ কৰাৰ ক্ষেত্ৰতো তেখেতে ভাল অৱদান দিয়া দেখা গৈছিলে গুজৰাট টাইডেন্সত চাহা আজি ফেইল হ'ল পাঁচ ৰাণ শুভমান গিল যোৱাবাৰ এইজনে শুভমান গিলে কে কে আৰ টিমতো কিন্তু ফাইনেল খেলিছিলে চি এছ কেৰ বিৰুদ্ধে আপোনালোকে অলপ যদি ভাবি চাই মনত পৰিব কথাটো এইজনেই ফাইনেলত তেতিয়াও ভাল কৰিছিলে এতিয়াও কিন্তু ফাইনেলত এখেতে ভাল কৰিছে চুভমান গিল গতিকে এক্সপিৰিয়েঞ্চ বাঢ়িছে চুভমান গিলৰ ফাইনেল খেলাৰ ক্ষেত্ৰত একেৰাহে দুবছৰ দুখন ফাইনেল খেলিছে আৰু দুয়োখনতে ভাল প্ৰদৰ্শন কৰিছে শুভমান গিলে গতিকে ডাঙৰ মেচৰ যিটো এক্সপিৰিয়েঞ্চ সেইটো বহুত ডাঙৰ কথা গতিকে চুভমান গিল ভৱিষ্যতে যে আৰু আগলৈ গৈ আছে সেইটো ইয়াতে প্ৰমাণিত হয় চুভমান গিলে পঞ্চল্লিছ ৰাণৰ অৱদান দিলে মেথিউ ৱেট ফেইল্ড হ'ল আজি আৰু লগতে হাৰ্দিক পাণ্ডেয়া চৌত্ৰিছ আৰু মিলাৰে বত্ৰিছ চ' ভাল ভাল অলপ অলপ অৱদান ত্ৰিছ চল্লিছ এনেকুৱা ঢাৰণৰ অৱদান দি দি গোটেই খেলখন জিকাবলৈ সক্ষম হ'ল তেওঁলোকে ইমান বেছি টাৰ্গেটৰ চাপ নাছিলে কম টাৰ্গেট আছিলে গতিকে লাহে লাহে খেলিলে ইমান কষ্ট নহ'ল তেওঁলোকৰ টাৰ্গেটটো চেছ কৰোঁতে অৱশ্যে ৰাজস্থানৰ বলাৰসকলে শেষলৈকে অলপ নিছিলেগৈ ওঠৰ অভাৰলৈকে নিলেগৈ তথাপিতো সেয়া পৰ্যাপ্ত নহ'লে আৰু অলপ ৰাণ লাগিছিলে সেইটো এই স্ক'ৰটো দেখি আমি ধৰিব পাৰোঁ গতিকে প্ৰেছাৰত আজি ভাগি গ'ল বুলি ক'ব লাগিব ৰাজস্থান ৰয়েলছৰ টিমটো আৰু প্ৰেছাৰত কিন্তু আজি গুজৰাট টাইটেন্সৰ সমৰ্থক প্লেয়াৰসকলে ভাল কৰিছে কাৰণ তেওঁলোকৰ তাত সমৰ্থক বহুত আছিল ছাপৰ্টটোতো আছিলেই আৰু সেইটো এটা এডভান্টেজ হৈ গ'ল আৰু লগতে তেওঁলোকৰ মানে যিটো মানসিক মনোবল সেইটো উচ্চ দেখা গ'ল যিটো ৰাজস্থান ৰয়েলছতকৈ সেইবাবে আজি ভাল প্ৰদৰ্শন কৰা দেখা গ'ল চেম্পিয়ন হোৱা দেখা গ'ল আৰু প্ৰথমবাৰৰ বাবে চেম্পিয়ন হৈছে গুজৰাট টাইটেন্ছ টীমটো প্ৰথম আহিয়ে চেম্পিয়ন হৈছে এইবাৰ প্ৰথম ডেবিউট ছিজন ছিজন আছিলে তেওঁলোকৰ প্ৰথমবাৰৰ বাবে আই পি এলত খেলিছে প্ৰথম নতুন টীম গতিকে সেইটো এটা মানিবলগীয়া কথা নতুন টিম নতুন কেপ্টেইন লৈ পেলাই এনেদৰে টীম গঠন কৰি জিকাটো ডাঙৰ কথা বহুত ডাঙৰ কথা আৰু কিছুমান আই পি এল টিমে ইয়াৰ পৰা শিকিবলগীয়া কথা আছে আন বহুতো আই পি এল টিম আছে আজিলৈকে এটাও ট্ৰফি জিকিবলৈ সক্ষম হোৱা নাই বহুত বছৰ খেলি আছে আই পি এলৰ প্ৰথমৰ পৰাই খেলি আছে কিন্তু আজিলৈকে ট্ৰফি জিকিব নোৱাৰিলে গতিকে এনেকুৱা এটা টিম যিটো টিমে প্ৰথম আহিয়ে ট্ৰফি জিকিছে গতিকে এইটো টিমৰ পৰা কিন্তু কিছুমান টিমে শিকিবলগীয়া কথা আছে যিবিলাক টিমে এবাৰো আই পি এল ট্ৰফি দখল কৰিবলৈ সক্ষম হোৱা নাই কেনেদৰে টীম গঠন কৰে কেনেদৰে ষ্ট্ৰেটেজি বনায় এই টিমটোৰ পৰা কিন্তু বহুত শিকিবলগীয়া কথা আছে সেইটো আমি মানিবই লাগিব চ' এই খেলখনত কোনে কোনে কেনেকুৱা কেনেকুৱা ৰাণ কৰিছিলে আমি চাওঁ আহক টছত জিকি ৰাজস্থান ৰয়েলছে বেটিঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল যিটো সিদ্ধান্ত বৰ্তমান সময়ত বেয়া সিদ্ধান্ত বুলি সকলোৱে সমালোচনা কৰিছে জয়ছোৱালে বাইছ বাটলাৰে সৰ্বাধিক ঊনচল্লিছ ছেমচনে চৈধ্য পাদিগ'লে দুই হেটমায়াৰে এঘাৰ অশ্বিনে ছয় পৰাগে পোন্ধৰ ব'লটে এঘাৰ মেকয়ে আঠ আৰু পচিডে শূন্য এনেদৰে বিছ অভাৰত কেৱল মাত্ৰ এশ একত্ৰিছ ৰাণৰ টাৰ্গেটহে দিবলৈ সক্ষম হয় ৰাজস্থান ৰয়েলছ যি যিটো নেকি একেবাৰে সহজ টাৰ্গেট আছিল উইকেটৰ কথা ক'বলৈ গ'লে স্বামীয়ে তেত্ৰিছত এটা দয়ালে ওঠৰত এটা ফাৰ্গুচনে বাইছ বাইছত উইকেট নাই ৰাছিদে ওঠৰত এটা হাৰ্দিকে সোতৰত তিনিটা আৰু কিশোৰে বিছত দুটা ল'বলৈ সক্ষম হয় এই টাৰ্গেটটো সাৱধানেৰে খেলি গুজৰাট টাইটেন্স টীমে ওঠৰ দশমিক এক অ'ভাৰত লাভ কৰিবলৈ সক্ষম হয় চাহাই পাঁচ গিলে পঞ্চল্লিছ ৱেডে আঠ হাৰ্দিকে চৌত্ৰিছ আৰু মিলাৰে বত্ৰিছ ৰান ৰাজস্থান ৰয়েলছৰ ব'লাৰসকলে ইমান বেছি উইকেট ল'ব নোৱাৰিলে উইকেট লোৱাটোৱে তেওঁলোকৰ হাতত এটা পন্থা আছিল এই খেলখন জিকাৰ ক্ষেত্ৰত কিন্তু বলটে এটা প্ৰচিধে এটা আৰু চাহালে এটা উইকেট ল'বলৈ সক্ষম হয় তেওঁলোকে সৰ্বমুঠ তিনিটাহে উইকেট ল'বলৈ সক্ষম হয় যাৰ বাবে তেওঁলোক হাৰিবলগীয়া অৱস্থাৰ সৃষ্টি হয় একেবাৰে শেষত আৰু এষাৰ কথা ক'ম যে বহুত ডাঙৰ কথা আই পি এল এনেদৰে এনেদৰে চেম্পিয়ন হোৱাটো বহুত টিমে আই পি এলৰ ট্ৰফিৰ মুখেই দেখা নাই আজিলৈকে তেনেকুৱা অৱস্থাত তেওঁলোকে প্ৰথম আহিয়েই ট্ৰফী দখল কৰিছে হাৰ্দিক পাণ্ডেয়াৰ নেতৃত্বটোক মানিছোঁ মানিব লাগিব নটখিৰে প্ৰণাম কৰিব লাগিব সকলোৱে ভাল কেপ্টেনচি কৰিছে যাৰ বাবে ফাইনেলত জিকিছে লগতে আমি ক'ব লাগিব তেওঁ যিসকল নতুন নতুন প্লেয়াৰ সেইসকলকো সুযোগ দিছে টীমটো যিদৰে গঠন কৰিছে টীম মেনেজমেণ্টৰ লগত লাগি টিম মেনেজমেণ্টটো তাত জড়িত থাকে টীম গঠন কৰা প্ৰক্ৰিয়াটোৰ লগত নেহেৰা হওক গেৰিকাষ্টেন হওক সকলো তেনেদৰে ডাঙৰ ডাঙৰ ব্যক্তি তাত জড়িত আছে তেওঁলোকৰ টীম মেনেজমেণ্টৰ সেইসকলকো কিন্তু এই ক্ষেত্ৰত ধন্যবাদ জ্ঞাপন কৰিব লাগিব অক্সনৰ টেবুলৰ পৰা ফাইনেল জিকালৈকে অক্সনৰ টেবুলত প্লেয়াৰ কিনে কিনাৰলৈকে কথা থাকে প্লেয়াৰক চিনি পোৱালৈকে কথা থাকে গতিকে কেপ্টেইনশ্বিটো কথা থাকে কেপ্টেইনশ্বিটোত বাৰু কথা থাকিব আৰু টীম বনোৱাৰ লগতো বহুত কথা থাকে সেইটো আমি মানিবই লাগিব বাকী ৰাজস্থান ৰয়েলছে আৰু অপেক্ষা কৰিব লাগিব ৰাজস্থান ৰয়েলছে বেছি দূষিত হোৱাৰ একো কাৰণ নাই কাৰণ তেওঁলোকে এবাৰ আই পি এল ট্ৰফি জিকি থৈছে দুহেজাৰ আঠ চনত প্ৰথমবাৰ ছেইন ৱানে আই পি এল ট্ৰফী জিকাই থৈছে তেওঁলোকক নেতৃত্বত দি পেলাই প্ৰথম কেপ্টেইন আছিলে শ্বেন ৱাৰ্ণ যি আই পি এল ট্ৰফি জিকিছিলে ৰাজস্থান ৰয়েলছক জিকাইছিলে গতিকে চেন ৱাৰৰ কাৰণে আই পি এল ট্ৰফী এটা জিকিব পৰা হ'লে ভাল হ'লহেঁতেন ৰাজস্থান ৰয়েলছৰ সমৰ্থকসকলৰ বাবে ৰাজস্থান ৰয়েলছ টীমৰ বাবে কিন্তু ছেইনৱাৰনে নিজেই তেওঁলোকক ট্ৰফি দি থৈ গৈছে জীৱিত কালত তেওঁলোকৰ টীমৰ কেপ্টেনচি কৰি সেইটোৱে ডাঙৰ কথা তেখেত আৰু যোৱাৰ পাছত যিটো সন্মান সাধাৰণতে উৎসৰ্গা কৰিব বুলি ভাবিছিলে কিন্তু সেইটো তেওঁ জীৱিত কালতে পাই গৈছে ৰাজস্থান ৰয়েলছ টীমত সন্মান সন্মান পাই গৈছে গতিকে সেইটো ইমান চিন্তা কৰিবলগীয়া কথা নহয় আৰু ৰাজস্থান ৰয়েলছৰ বহুত ভাল ভাল প্লেয়াৰ আছে ধৰক প্ৰচিত কৃষ্ণাৰ দৰে প্লেয়াৰ যি ইণ্ডিয়ান টীমত খেলি আছে আৰু আ আগ আগলৈ যাব এজন বলাৰ ঠিক সেইদৰে জয়ছোৱালৰ নিচিনা বেটাৰ আছে চেমচনৰ নিচিনা বেটাৰ আছে যি ইণ্ডিয়া খেলিব চেমছনাৰটো খেলিছেই দুই এখন মেচ আৰু পাদিকলৰ নিচিনা প্লেয়াৰেও হয়তো আগতে আগলৈ খেলিবলৈ পাব গতিকে সেইটো টীম বেয়া নহয় প্লেয়াৰ বেয়া নহয় মেইন কথাটো হ'ল এটা ইণ্ডিয়ান টীম গঠন কৰা এটা ভাল মজবুত ইণ্ডিয়ান টীম গঠন কৰা সেয়া গুজৰাট টাইটেন্সৰ প্লেয়াৰ মিলিয়ে গঠন হৈছেনে নাই ৰাজস্থান ৰয়েলছৰ প্লেয়াৰ মিলিয়ে গঠন হৈছে চি এছ কে এম আই যি প্লেয়াৰ মিলি গঠন হৈছে সেইটো কথা নহয় মেইন কথা হ'ল এটা ষ্ট্ৰং ইণ্ডিয়ান টীম গঠন কৰা অকল আই পি এল ফাইনেলখন জিকা বা আই পি এল ট্ৰফিটো জিকাটোৱে মেইন কথা নহয় আই পি এলটোৰ পৰা যিখিনি য়ংষ্টাৰ ওলাই আহিছে তেওঁলোকক ইণ্ডিয়ান টীমলৈ লৈ যোৱা ঠিক সেইদৰে গুজৰাট টাইটেন্সৰো কিন্তু ভাল ভাল প্লেয়াৰ ওলাই অহা দেখা গৈছে মই নাম ল'ব লাগিব চুমমান গিলৰ বাৰু আগতেও ইণ্ডিয়া খেলিছে তেখেত ডাঙৰ প্লেয়াৰ হোৱাৰ এতিয়াও চান্স আছে আৰু ডাঙৰ প্লেয়াৰ হ'ব ইয়াতকৈও ডাঙৰ প্লেয়াৰ হ'বলৈ গৈ আছে তেখেত আই পি এল দুবাৰ দুখন ফাইনেল মকলোৱে আগত ভালকৈ খেলিছে আৰু ঠিক সেইদৰে ৰাহুল তেবতীয়া আছে আৰু ছাই কিশোৰ স্পিন বলাৰ ছাই কিশোৰ তেখেতে ভাল স্পিন বলিং কৰিছে আগলৈ স্ক'প আছে আগবাঢ়ি যোৱাৰ তেখেতৰ যশ দয়ালেও কিন্তু ভাল বলিং কৰিছে গতিকে প্লেয়াৰ আছে দুয়োটা টিমৰ ভাল ভাল প্লেয়াৰ আছে নতুন নতুন প্লেয়াৰ আছে কেৱল ফাইনেল জিকাটোৱে মেইন কথা নহয় মেইন কথাটো হ'ল ইণ্ডিয়ান টিমটো কেনেদৰে ষ্ট্ৰং কৰিছে হাৰ্দিক পাণ্ডে ইয়াত এইটো কেপ্টেনশ্বিপটো দেখুৱাই দিলে ন তেখেতক ভৱিষ্যতৰ কেপ্টেইন হিচাপেও চাব পাৰে বি চি চি আই ছ' এয়াই আছিলে কথা পুনৰ এবাৰ মই গুজৰাট টাইটেন্সৰ সমৰ্থকসকলক শুভকামনা জ্ঞাপন কৰিছোঁ আৰু এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ যদিহে ভিডিঅ'টো ভাল পালে এটা এটা লাইক কৰিব শ্বেয়াৰ কৰিব গুজৰাট টাইটেন্সৰ সমৰ্থকসকললৈ শ্বেয়াৰ কৰিব আৰু ৰাজস্থানৰ সমৰ্থকসকললৈ শ্বেয়াৰ কৰিব তেতিয়ালৈকে ধন্যবাদ আৰু এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই এইটো ভিডিঅ'ৰ পৰা বিদায় মাগিছোঁ